মর্নিং জে হিন্দ সবরমানে ভিকল এটা বহুতে ভাল খবলৈ আহিছো আপোনালোক মাজলৈ ফাইনালি আহি গল এসএসসি জিডি কনস্টেবলৰ ফাইনাল রিজাল্ট ফাইনাল রিজাল্ট চেক কৰা লিংক ভিডিও ডেসক্রিপশনত দিয়া আছে indiajobsupdate.com অফিচিয়াল সাইটত গৈ পিনে আপোনালোকে নিজৰ নিজৰ রিজাল্ট সমূহ আপোনালোকে চেক কৰি লব আৰু যদিহে আমাৰ টেলিগ্ৰামত ইতিয়ালৈকে জয়েন হোৱা নাই জয়েন হৈ পিনে আপোনালোকে আমাৰ টেলিগ্ৰাম গ্ৰুপটো আপোনালোকে গৈ পিনে নিজৰ রিজাল্ট সমূহ আপোনালোকে চেক কৰি লব সকলোবিলাকৰ পিডিএফৰ লিংক দিয়া আছে টেলিগ্ৰামত যদি আমাৰ টেলিগ্ৰামত এটালকে জয়েন হোৱা নাই জয়েন হৈ লওক ভিডিও ডেসক্রিপশনৰ লিংক দিয়া আছে ৰিজাল্টৰ লিংকও আপোনালোকে পাই যাব আৰু এটা ভিডিওটো যেতিয়া আপোনালোকক জনাবলৈ বিচাৰিছো আমাৰ অসমৰ কাটঅফ কিমান গৈছে সোৱালীসকলৰ কাটঅফ কিমান গৈছে লৰাসকলৰ কাটঅফ কিমান গৈছে মই আপোনালোকক জনাবলৈ বিচাৰিছো ইয়াতে স্ক্ৰীণলৈ আপোনালোকক লৈ আহিলো ইয়াতে ফিমেল কেন্ডিডেট টোটেল সিলেক্টেড হৈছে এপইণ্টমেণ্টৰ কাৰণে 4988 কেন্ডিডেট আৰু মেল কেন্ডিডেট টোটেল সিলেক্টেড হৈছে 40229 আৰু উইথেল কৈ দিয়া হৈছে 1337 এইখিনি বিষয়ে আপোনালোকে গম পালে এতিয়া কাটঅফ কিমান গৈছে মই আপোনালোকক জনাবলৈ বিচাৰিছো প্ৰথমতে ছোৱালীসকলৰ কাটঅফ মাৰ্ক জনাম তাৰপৰা ল'ৰাসকলৰ কাটঅফ মাৰ্ক মই আপোনালোকক ষ্টেপ বাই ষ্টেপ আপোনালোকক জনাই দিম প্ৰথমতে ছোৱালীসকলৰ কাটঅফ মাৰ্ক দিবলৈ বিচাৰিছো আসামৰ আসাম ৰাইফল জেনেৰেল এৰিয়া ইডাব্লিউএছৰ কাটঅফ মাৰ্ক গৈছে 63.58 আসামৰ বিএছএফ জেনেৰেল এৰিয়া ইডাব্লিউএছ কাটঅফ গৈছে 55.05 আসামৰ বিএছএফৰ বৰ্ডাৰ এৰিয়া ইডাব্লিউএছৰ কাটঅফ মাৰ্ক গৈছে 50.58 এইবিলাকৰ ধুনীয়া আছে আপোনালোকে ইডাব্লিউএছৰ কাটঅফ মাৰ্ক আপোনালোকে চাব নেক্সট আসামৰ বিএছএফ বৰ্ডা এৰিয়া কাটঅফ মাৰ্ক গৈছে OBC 58.92 তাৰপৰা নেক্সট আসামৰ CISF জেনেৰেল এৰিয়া কাটঅফ মাৰ্ক গৈছে 74.11 তাৰপৰা আসামৰ এতিয়া মই ল'ৰাসকলৰ কেইটামান কাটঅফ মই আপোনালোকক জনাবলৈ বিচাৰিছোঁ আসামৰ মেল কেণ্ডিডেটৰ আসাম ৰাইফল জেনেৰেল এৰিয়া ইডাব্লিউএছৰ কাটঅফ মাৰ্ক গৈছে 81.68 আসামৰ বিএছএফ জেনেৰেল এৰিয়া ইডাব্লিউএছৰ কাটঅফ মাৰ্ক গৈছে 63.09 আসামৰ বিএছএফ বৰ্ডাৰ এৰিয়া ইডাব্লিউএছৰ কাটঅফ মাৰ্ক গৈছে 58.22 ইয়াতে আসামৰ CRPFৰ জেনেৰেল এৰিয়া কাটঅফ মাৰ্ক গৈছে ইডাব্লিউএছৰ 63.54 আসামৰ CRPF বৰ্ডাৰ এৰিয়া ইডাব্লিউএছৰ কাটঅফ মাৰ্ক গৈছে 59.67 ইয়াতে OBC কাটঅফো দিয়া আছে আসাম ৰাইফলৰ OBC কাটঅফ মাৰ্ক গৈছে জেনেৰেল এৰিয়া 83.96 এইবিলাকৰ কাটঅফ মাৰ্ক ধুনীয়াকৈ আপোনালোকে চেক কৰি ল'ব মই এতিয়া ৰিজাল্ট কেনেকৈ চেক কৰিব মই আপোনালোকক দেখাই দিছোঁ এতিয়া কেনেকৈ আপোনালোকে ৰিজাল্ট চেক কৰিব মই আপোনালোকক দেখাই দিছোঁ এইখনে ৰিজাল্ট চেক কৰা লিষ্ট ইয়াতে যদি আপোনালোকৰ নামটো বা আপোনালোকৰ ৰোল নম্বৰ আছে তেতিয়াহ'লে আপোনালোকে ফাইনেলি SSC GD কনষ্টেবলৰ ছিলেক্টেড হৈ গ'ল কোনটো পদত ছিলেক্টেড হৈছে কমেণ্ট কৰি আপোনালোকে জনাওক ইয়াতে আপোনালোকে চাৰ্চ অপশ্যনটোত ক্লিক কৰিব আপোনালোকৰ নামটো নাইবা ৰোল নম্বৰটো আপোনালোকে ইয়াতে চাৰ্চ কৰি দিব যদি আপোনালোকৰ আহি যায় আপোনালোকৰ ৰোল নম্বৰ এণ্ড নেম তেতিয়াহ'লে আপোনালোকে ফাইনেলি SSC GD কনষ্টেবলত ছিলেক্টেড হৈ গ'ল চ' বন্ধু বান্ধৱীসকল এইটোৱে আছিলে যদি এই ভিডিঅ'টো ভাল পালে যাতে সকলোকে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে যোনসকল বন্ধু বান্ধৱী SSC GD কনষ্টেবলত তেওঁলোকে এক্সাম দিছিলে বা ইণ্টাৰভিউ দিছিলে তেওঁলোকৰ ফাইনেলি ৰিজাল্ট আহি গ'ল চ' আজিলৈ বাই জেহিন বনে মাতম জয় অসম ধন্যবাদ